চিনেমা খনৰ গোটেই এটা সাংঘাতিক ধৰণৰ এক কাহিনী আমি ইয়াতে দেখা পালো এটা খুব জীৱন্ত এটা জিয়া কাহিনী এটা তাতে দেখাইছে তো গোটেই আমাৰ যি সকলে ইয়াতে তেখেত সকলৰ নিজৰ নিজৰ মন্তব্য দিব খুব এটা মানে মই কওঁ আজিলৈকে মই জীৱনত এই ধৰণৰ চিনেমা মই কেতিয়াও চোৱা নাই যি চিনেমাত মই কমেও দহ মিনিট সময় মই চকুৰ পানী টুকিব লগা হৈছে তো মই সকলো মন্ত্ৰী বিধায়কক কওঁ যে দেশৰ কাৰণে এই চিনেমাখনত অকণমান মনোযোগ দি যিসকলে চাব সিদিনা আমাৰ আঙুৰে কি ধৰণৰ এটা পৰিৱেশ তেখেতৰ কোনো কোনোৱে ট্ৰল কৰে এইবিলাক কথা কিন্তু নাপায় যে মই কওঁ যে এইবিলাক ট্ৰল কৰাৰ মেটাৰ নহয় এইবিলাক মেটাৰটো হৈছে যি আৱেগ মানুহৰ যি ধৰণৰ আৱেগ সেই আৱেগৰ বশৱৰ্তী হৈ মানুহে কিমানটো পৰ্যায়লৈকে দুখ পাব পাৰে এখন আমি এখন চিনেমা চাইছোঁ কিন্তু য'ত মানুহখিনিয়ে সেই কাশ্মীৰী পণ্ডিতসকলে সেইখিনি ভুগিছিল সেইসকলে ইয়াৰ যিটো যি বৰ্ণনা যি ন যি ধৰণৰ কাহিনী মোৰ এতিয়াও মনত পৰিলে চিনেমাখন এতিয়া ওলাই আহিছোঁ ন গতিকে মই চক যথেষ্ট আৱেগিক আৰু সকলো অসম ভাৰতপ্ৰেমী অসমপ্ৰেমী ৰাইজ এই ক্ষেত্ৰত আৱেগিক হোৱাটো নিশ্চিত ছাৰ কিছু কিছুৱে দা কাশ্মীৰ ফাইলছখনক লৈ পেলাই কিছু কিছুৱে ছ'চিয়েল মিডিয়াত বিতৰ্কৰ সৃষ্টি হৈছে আৰু লগতে আমাৰ ভাজমল চাহাবেও কৈছে যে চিনেমাখন বন্ধ কৰিব লাগে এইখিনিৰ পৰা আপোনাৰ কেনেধৰণৰ মত চক মই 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 একদম স্পেচিফিকেলি কওঁ চাওক এই বান্দৰে কয় নহয় যে বান্দৰে নাৰিকলৰ মল মূলটো বুজি নাপায় তো তেখেতক মই আচলতে এতিয়া বান্দৰ বুলি ক'ম আৰু নাৰিকলৰ মূলটো নুবুজিব এই এই চিনেমাখনৰ যি ঘাট প্ৰতিঘাত সেই বিষয়টো তেখেতসকলে উপলব্ধি কৰিব নোৱাৰিব কাৰণ তেখেতসকলৰ এজেণ্ডাটো আমাৰ ইয়াতে কি হৈ আছে যে অসমত অসমৰ পণ্ডিতসকলৰ অহাকালি এই অৱস্থাটো হ'ব গৈ আছে গতিকে ছিৰিয়াছ কথা কিন্তু দেই এইটো ধেমালি কৰা কথা নহয় মই এই ক্ষেত্ৰত যথেষ্টখিনি ছিৰিয়াছ যে এই এই বিষয়সমূহ যাতে অসমৰ প্ৰতি আগ্ৰাসন নহয় তো সেই বিষয়টো মই কিন্তু যথেষ্ট গুৰুত্ব দিম আৰু এই এই বিষয়টো যিসকলৰ এজেণ্ডা আছে তেখেতসকলে এনেধৰণৰ বিতৰ্ক কৰি আছে কিন্তু এই ধৰণৰ বিতৰ্কই আমাক হিলাব নোৱাৰে ছাৰ এতিয়া কিছু কিছুৱে বিতৰ্ক সৃষ্টি কৰিছে যে অসমৰ মুখ্যমন্ত্ৰীয়ে তেনেধৰণে অসমীয়া চলচ্চিত্ৰ যি চিনেমা হলত ৰিলিজ হয় সেইখিনি হ'ব নাচায় কিন্তু দা কাশ্মীৰ ফাইলছখন চাবলৈ নাই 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 বাবা বাবা চোৱা বাবা বাবা নহয় ব্যৱস্থা কৰিছে আৰে বাবা চোৱা তো বহুতে কৈ আছে মুখ্যমন্ত্ৰীয়ে কেইখন চিনেমা চায় এইখনত ৰাজনৈতিক কিবা আছে আৰে বাবা মোৰ এই বয়সত কিবা তেৰে মেৰে বিছ মে প্যাৰ কিয়া তো দৰনা কিয়া এই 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 টাইপৰ নহয় নহয় চাওক এই এই টাইপৰ চিনেমা চোৱাৰ মোৰ বয়স আছে নেকি য'ত জাতিৰ চেণ্টি আছে ন সেই চিনেমাখন মই হৃদয়ংগম কৰি একেবাৰে অন্তৰৰ পৰা চাইছোঁ এতিয়া আৰু যদি কয় বোলে কহনা পিয়াৰ কহনা পিয়াৰ সেইখন আপুনি কিয় নাচালে এই এই ধৰণৰ এতিয়া মুখ্যমন্ত্ৰীয়ে যদি আৰু হলত গৈ কহনা পিয়াৰহে চাই এইবিলাক চাই শুনিব বেয়া লাগে ন কিন্তু এই এই চিনেমাখনৰ প্ৰতি মই যথেষ্ট আগ্ৰহী যথেষ্ট আকৰ্ষণ আছে মোৰ আৰু অৰ্ধচুটিটো চাওক আজি কিছু কিছু ব্যক্তিয়ে আমাক কয় যে চৰকাৰী কৰ্মচাৰী আৰে বাবা চৰকাৰী কৰ্মচাৰীৰ কথা তোমালোকে চিন্তা কৰিব নালাগে যদি পাৰা নিজৰ জাতিটোৰ কথা চিন্তা কৰা কিন্তু এইবিলাক চাওক কোনোবাই কিবা কয় এইবোৰ ক'ব দিয়ক আপোনালোকে শুনি থাকক ভাই প্ৰশ্ন নকৰিব এইবিলাক নে ছাৰ এই সময়ত এটা কথা সোধাটো এই মই সোধা কুৱেশ্যনটো প্ৰাসংগিক নহ'ব পাৰে কিন্তু ছাৰ বিকি আলি যি অলপতে যি ধৰ্ষণকাণ্ড হৈ গ'ল এজন অভিযুক্ত ছাৰেণ্ডাৰ হৈ যোৱা বস্তুটো কিদৰে এনকাউণ্টাৰ হ'ব পাৰে নাই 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 চাওক এইবিলাক ছাৰেণ্ডাৰ কোনে ক'ত কেতিয়া কৰিছে না মই জানো না আপুনি জানে হয় তো আপোনালোকে অপৰাধীৰ পক্ষত কথাবিলাক নক'ব নাই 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 হ'ব নাই চাওক ভাই সমাজত নাই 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 ভাই চাওক চাওক বাবা এই সমাজত ক'ত কোনে কৈ আছে মোক আপুনি দুজনমান ব্যক্তি আনি দেখাই দিয়ক কোনে কৈ আছে যে না যিসকলে কৈ আছে তেখেতসকলে এইবিলাকক উদগনি যোগায় তো আপুনি এই কোনোবা ল'ৰাটো কিবা আলিৰ কথা যে কৈ আছে তাতে চাওক এইবিলাক কোন আলি মই এইবিলাক নাম চাম নাজানো এইবিলাক পুলিচ ডিপাৰ্টমেণ্টৰ কাম কিন্তু মই আপোনালোকক কওঁ যে অপৰাধীৰ পক্ষত কথা নুসুধিব মোক কোনোবাই ক'ৰবাত এক্সিডেণ্টেল ডেথ হৈছে সেইটোৰ কাৰণে যদি মুখ্যমন্ত্ৰীজনক আপুনি সোধে কিয় মৰিল কিয় নমৰিল
আরে বাবা, এই ধরনের প্রশ্নবিলাকে অসমখনত অপরাধীর সংখ্যা বহাইছে। না আপনার না চক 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 না মানে আপনার ক যে এনে ধরনের নিউজ আপনার কভারেজে নকরিব। যদি কোনোবা কোনোবাই দুই তিনিজন মানুষ হত্যা করে দিলে, এগারী মহিলাক এগারী ছালীক জীবনটা শেষ করে দিলে, তখন কিনা এক্সিডেন্টালি ডেথ হয়েছে, আপনি তার নিউজটা কিয় করে? আপনি আপনি কি তখেতর প্রতি আপনার দয়া লাগিছে নাকি? না না, আপনি আপনি মোক পার্সোনেলি কক, মানবীয়তার খাতিরত কক যে আপনার তখেতর প্রতি দয়া লাগিছে নাকি, যে কি কারণে মরিল, এটা আমার ক্ষতিপূরণ লাগবে? তো সেই ধরনের মানসিকতাবিল ত্যাগ করক দে, এইবিল চক অপরাধীর পক্ষত আর কথা নব। ষোলো মার্চত যে বাজেট অধিবেশন হয়ে গেছিল, বাজেটত আমার মাননীয় বিত্তীয় মন্ত্রীগী যে বাজেট উত্থাপন করলে, বাজেটের ক্ষেত্রে আপনি এবার যি হাই সেকেন্ডারি শিক্ষান্ত পরীক্ষাত লড়াবিল বুলেট দিয়ার কথা কৈছিলে, এই বুলেটটা এবার নিদিব নাকি বারো? তাতে বাজেটত উত্থাপন করেছে বুলেটর বুলেটটা লো পেলে মোক বহুতে মেসেজ করেছে, বুলেট শব্দটো লাগে। তো এটা বুলেটখন এতিয়া দুদিনমান আমার অর্থনৈতিক অবস্থাও বেয়া না, তো বুলেটখন দুইদিনমান থাকক, আমি স্কুটি দিয়ার ব্যবস্থা করেছো, প্রথম স্কুটিখন চলাই লোক। না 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 চক, এটা লড়াবিলাকক এটা মই যদি বুলেট দিও, ছোৱালীবিলাকক স্কুটি দিলে কব যে মামা আমাক এইটো কি কাম করে দিলে। তো গতি দুদিনমান থাকক, সমানে সমানে গৈ থাকক, আর দুই দিন রব দিছো তেখেত সকলক, আমি বুলেটর ব্যবস্থা করে দিম দে। হব আর এটা সিনেমা চাই ইমান কথা কব নয় দে বাবা। হব স্যার স্যার, সিনেমাখন চাবলের কারণে দিল্লির পর ওরাম আহিলে, সিনেমাখন চাই কেনেকুয়া পালে স্যার? আজি বহুত মানে আঘাত লাগিছে, আঘাত অর্থ সঁচা অর্থ কবলে গেলে এখন সিনেমায় মানুহৰ মনত কি সাজ বহাব পাৰে সেইটো মই আজি পলে পলে উপলব্ধি কৰিছোঁ। চিনেমা নহয় যেন চকুৰ সন্মুখত এটা বাস্তৱ আহি পৰিছিল। সঁচাকৈ চিনেমাখনে অন্তৰ চুই গৈছে। সেয়েহে মই কওঁ ৰাইজক যে আপোনালোকেও চিনেমাখন চাবলৈ হললৈ আহক, উপলব্ধি করক মর্মবেদনা কি, কেনেদরে কাশ্মীরত পণ্ডিত সকলের উপর নির্মম অত্যাচার চলিছিল। আজি সঁচাকে মই আবেগিক হয়েছো, কেতিয়াও আবেগিক নহও, কিন্তু ছবিখন চাই যেটো অনুভব হয়েছে সেইটো আপোনালোকৰ আগত ব্যক্ত কৰিছো। স্যার, যে বড়া ডাঙরিয়া যে কাশ্মীর ফাইলসখনের উপর যে একটা হেরি মন্তব্য আগবাইছে যে কাশ্মীর ফাইলসখনের নিচে অসম ফাইলসও হব লাগে, এই সন্দর্ভত আপনার কি মন্তব্য আগবাব যে অসম ফাইলস সচাকে হব লাগে নে বারো? সক অসম ফাইলস হক, মূল তাত কুট কব লগা নাই। আপনি তেতি আহিব নে দিল্লি পৰা উৰা মাৰিলে? আপনি কথাটো শুনিবলে ধৈর্য রাখক। হয়, অসম ফাইলসত মূল কোনো আপত্তি নাই, কিন্তু সেই সকলে এবার উপলব্ধি করক সেই তেতিয়া অসমৰ যি মানে শহীদৰ ওপৰত যি নির্মম অত্যাচার হৈছিল, তেওঁলোকে তেতিয়া মাত মতা নাছিল। আজি সুবিধা বুঝি তেওঁলোকে এক রাজনীতি কৰিব বিচাৰিছে। আমি রাজনীতির মানসেরে সিনেমাখন চাব কোৱা নাই, মানবীয়তার দৃষ্টিৰে সিনেমাখন চাওক, ইয়াত রাজনীতি লুকাই থকা নাই। যি মর্মবেদনা তেওঁলোকে এবার উপলব্ধি কৰিবলৈ চেষ্টা কৰক সেইটোহে ক'ব বিচাৰিছোঁ। বৰা ডাঙৰীয়াক এতিয়া মানে বিতৰ্ক লৈ তেখেতে চলিব খোজে, কিন্তু জনতাই বুজি উঠিছে তেওঁলোকৰ কথা, সেইবিলাকত ভুল নাযায়। কিন্তু তেখেতে কৈছে যে অসমৰ যি শ্বহীদসকল 855 যি শ্বহীদ হৈ গ'ল, সেই শ্বহীদসকলৰ বাবেও অসম ফাইলছখন হ'ব লাগে, আৰু অসম ফাইলছখন যিদৰে বাহিৰত বা অসমৰ বাহিৰত যিদৰে দা কাশ্মীৰ ফাইলছখন আকোৱালি লৈছে বা যিদৰে ৰাষ্ট্ৰসকলে লৈছে ফাইলস বনিব, এতিয়া কাশ্মীরত যে মানে ঘটনা হয়ে গেল সেই ঘটনা অসমতো হবলৈ গৈ আছে। যদি আপনাদের বিচারে নেকি, আপনাদের বিচারে নেকি তেনেকুৱা এটা ঘটনার সূত্রপাত অসমতো হোক? আমি সংখ্যাগরিষ্ঠ লোক, এতিয়া সংখ্যা লঘু হয়ে পড়ছো, সেই সংখ্যা লঘু যাতে নহ, যাতে এনেকুৱা বিবাদৰ সূচনা নহক,
তাৰ বাবে ব্যৱস্থা ল'ব লাগে কিন্তু আপোনালোকে মিছাত মিছাতে এইবিলাক বিতৰ্ক মানে মাটি নানিব আপোনাৰ কিছু কিছু ক্ষেত্ৰত মই এই ডা কাশ্মীৰ ফাইলছখনে আমাৰ অসমতো কিছু কিছু দুটা জাতি বা কিছুৰ মাজত ধৰ্মৰ মাজত বিভেদ সৃষ্টি কৰিব পাৰে বুলি আপোনাৰ মনোভাৱ হয় নেকি বাৰু তাতে চক আমি সকলোকে লৈ সমভাৱে চলাৰ আমি চেষ্টা কৰিছোঁ সেইটোৱে আমাৰ মটো সবকা সাথ সবকা বিকাশ মোদীজীৰ যি সপোন সেইটো আমি বাস্তৱায়িত কৰিবলৈ গৈ আছোঁ ইয়াত ৰাজনীতিৰ কোনো প্ৰয়োজন নাই ছাৰ এইখিনিতে এটা কৈ আপোনালৈ প্ৰশ্ন থাকিলে আপুনি যিহেতুকে এতিয়া বৰ্ডাৰৰ মন্ত্ৰী হয় তো আপোনাৰ অসমৰ বাবে আপোনাৰ বিশেষ পেকেজ এনেকুৱা ধৰণৰ কিবা পৰিকল্পনা আছে নেকি আপোনাৰ অসমৰ বাবে বিশেষভাৱে কিছুমান পেকেজ আপুনি দিব যাৰ অসমৰ ভাল হ'ব উন্নতি হ'ব ডেভেলপ কৰিব পাৰে এই আৱেগিক মুহূৰ্তটো আপুনি যিহেতু প্ৰশ্নটো সুধিছে হয় সেইবাবে কৈছোঁ মই দিল্লীৰ পৰা এই অসমীয়া মানে আমাৰ যি মন্ত্ৰীসকল আছে তেখেতলোকৰ সৈতে একেলগে মিলি চিনেমাখন চাবলৈ আহিছিলোঁ কিন্তু আমি যিহেতু মই চি এমৰ লগত ইতিমধ্যে কথা পাতিছোঁ আমি ইয়াত দুটামান বৃহৎ বন্দৰ আমি স্থাপন কৰাৰ কথা ইতিমধ্যেই ভাবিছোঁ আৰু অসমত স্মাৰ্ট চিটি গুৱাহাটীখন স্মাৰ্ট হ'ব লাগে আৰু সেই স্মাৰ্ট চিটিৰ সপোন লৈয়ে আমি কিছু প্লেনিং কৰিছোঁ আমি এতিয়া ব্ৰহ্মপুত্ৰৰ তলেৰে মানে সুৰংগ স্থাপন কৰাৰ কথা ভাবিছোঁ ইতিমধ্যে চি এমৰ লগত কথা পাতিছোঁ সেই সুৰংগৰে এতিয়া মানে ট্ৰেইন চলিব স্মাৰ্ট চিটিত যি ট্ৰেইন ট্ৰেইন মানে আমি বিশেষ বুলেট ট্ৰেইনৰ ব্যৱস্থা কৰিছোঁ সেয়া পানীৰ তলেৰে চলিব সেয়াই ক'ব বিচাৰিছোঁ ধন্যবাদ নমস্কাৰ এটা বিগ ব্ৰেকিঙৰ সৈতে মই আপোনালোকৰ সৈতে কণ্ডল এটা বিৰাট ডাঙৰ খবৰ লৈ মই আহিছোঁ আজি এটা বিগ ব্ৰেকিং বিগ ব্ৰেকিংটো আহিছে চাইনাৰ পৰা ইতিমধ্যেই আমাৰ সাংবাদিক চাইনাত গৈ উপস্থিত হৈছে কি এই খবৰ আমি আপোনালোকক জনাই আছোঁ কিন্তু এটা বিৰাট ডাঙৰ খবৰ এক বিৰাট ভয়ংকৰ খবৰ খবৰটো আপোনালোকক দিব ওলাইছোঁ এতিয়া এই ব্ৰেকিং নিউজৰ সৈতে খবৰটো হৈছে কৰোণা আহি আছে শীঘ্ৰেই আহি আছে কৰোণা আকৌ অসমত কৰোণাই দপদপাবহি খুব সোনকালে আহি আছে কৰোণা এক ভয়ংকৰ ৰূপ লৈ আহিবলৈ সাজু হৈছে কৰোণা ইতিমধ্যেই চাইনাত একদম পূৰা বিৰাট এটা ভয়ংকৰ পৰিস্থিতিৰ সূচনা হৈছে আৰু তাত গৈ আমাৰ সাংবাদিক ইতিমধ্যেই উপস্থিত হৈছে কিন্তু তাৰ আগমুহূৰ্তত মই আপোনালোকক পুনৰবাৰ ক'ব বিচাৰিছোঁ এক ভয় লগা খবৰ পুনৰ আহি আছে অসমলৈ কৰোণাই লৈছে একদম বিৰাট এটা ভয়ংকৰ ৰূপ যিকোনো মুহূৰ্তত ভাৰতত প্ৰৱেশ কৰিব পাৰে কৰোণা আৰু মানে কি কাৰণে এই পৰিৱেশৰ সূচনা হৈছে সেই কথা ইতিমধ্যে জানিব পৰা হোৱা নাই তৎসত্ত্বেও আমি জানিবলৈ চেষ্টা কৰিম সাংবাদিক আমাৰ গৈ চাইনাত উপস্থিত হৈছেগৈ তেওঁ বিতংভাৱে আপোনালোকক জনাব কিয় মানে চাইনাত এই ভয়াৱহ অৱস্থা হৈছে হয় আমি সংযোগ কৰিবলৈ চেষ্টা কৰিম পি চি আৰ টিমক মই অনুৰোধ জনাইছোঁ আমাৰ সাংবাদিকৰ সৈতে সংযোগ স্থাপন কৰিবলৈ হয় ইতিমধ্যে আমাৰ সৈতে সংযোগ স্থাপন হৈছে আমাৰ সৈতে আছে বিনোদ বিনোদ আমাৰ বিশেষ কৰেছপণ্ডেণ্ট বিনোদ ইতিমধ্যে গৈ চাইনাত উপস্থিত হৈছেগৈ বিনোদ কি খবৰ আছে হয় বিনোদ কণ্ডল মই কৈছোঁ ইয়াত বিনোদ এখন গোটেইখন অৱস্থা নাই অ' মই ইয়াত নোৱাৰিম আৰু থাকিব কৰোণা বিয়াত কৰোণা আহিছে ইয়াত হয় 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 বিনোদ মই একে চৰ্দি গোটেইখন হয় বিনোদ হয় বিনোদ আপুনি ধৈৰ্য ধৰক বহুত ছোৱালী কলে পঠিয়াই দিলে মই একো নাজানো এইখন মোক এঙা বেঙা পাই লৈ যাওক বিয়াত কওঁ না মই কান্দিছো কালি গোটেই ৰাতি কান্দিছো ইয়াত একো নাই মই পৰুৱাই ইয়াত চুলি খাই মোৰ চুটি চুটি কৰি পেলালে কণ্ডল মই আপোনাক গোটেইখিনি কথা কম মই কাকো ইয়াত বিচাৰি পোৱা নাই মানুহ নাই
আপুনি তথ্যটো সবিশেষ বিস্তারিতভাবে জনাওক কি হৈছে তাত মনুৱাইছো মোক কিয় ইয়ালে পঠিয়াই দিলে হয় এক ভয়ংকৰ খবৰ একদম চাইনাত একদম ভয়ংকৰ পৰিৱেশৰ সূচনা হৈছে আমাৰ মানে সাংবাদিক গৰাকীও আক্ৰান্ত হৈ পৰিছে হয় আপুনি আক্ৰান্ত হৈছে নেকি হয় কন্দল মই বিয়াত চৰি বিয়াত জুছে চৰি তুমি চাইকেলত নিলেও যাম বাইকত নিলেও যাম এৰোপ্লেন চেৰোপ্লেন নালাগে মই ইয়াত আৰু নাথাকে আৰু একেবাৰে যেনে তেনে আছো আৰু খালি অসমীয়া গামোচাখন লৈ কেগুণ মুচিছো অসমীয়াৰ গামোচাই সন্মান ৰাখিছে চাইনাত তেওঁ একমাত্ৰ গামোচাখনৰ বাবেই তাত মানে খুব ধুনীয়াকে মানে থাকিবলৈ মানে যত্ন কৰিছে কিন্তু কেনেভাৱে আছে এতিয়ালৈকে জানিব পৰা হোৱা নাই বিতংভাৱে আমি জানিম কিন্তু কৰোণাৰ তাত কি পৰিৱেশ মানে কৰোণাই মানে বিৰাট ভয়ংকৰ ৰূপ লৈছে বুলি কৈছে কৰোণাৰ খং উঠিছে বুলি কৈছে কি তথ্য আছে কৰোণাল মই কৰোণাৰ কথা একো নকওঁ মই একদম বিৰাট খং উঠি আছে মই কৰোণাৰ কথা মই নকওঁ মই ইয়াত কোনো চেনেলৰ সাংবাদিক নাই খালি খবৰ লগৰ সাংবাদিকডাল ইয়াত আছে সি মোক পঠিয়াই দিছে মই বেঙা ল'ৰা গাঁৱৰ ল'ৰা বুলি মোক কেলে পঠিয়াই দিছে মই গুৰু প্ৰতিবাদ কৰিছো আৰু মই চি এম ডিক ক'বা আপোনাৰ মানে আৱাজটো ভালকে হোৱা নাই হয় ইতিমধ্যে আমাৰ হাতলৈ বিৰাট ডাঙৰ খবৰ আহিছে কৰোণাই লৈছে ভয়ংকৰ ৰূপ খং উঠিছে বোলে কৰোণাৰ যিকোনো মুহূৰ্তত চাইনাৰ পৰা প্ৰৱেশ ঘটিব পাৰে ভাৰতত আৰু ভাৰতৰ পৰা পোনে পোনে বোলে অসমলৈ অহাৰ যোনে যোনে যুদ্ধ কৰিছে গোটেই কিখনলৈকে যাব কি কয় এইটো আমাৰ এখন কি আছিলে ৰাছিয়ালৈ যাব ৰাছিয়ালৈ পুতিনলৈ খবৰ দিছে ইয়াৰ পৰা সাংবাদিকে আৰু আমাৰ ভাৰতলৈ যাব আৰু পাকিস্তানলৈ যাব ইয়াৰ পৰা কৰোণা তিনি জেগাত যাব বুলি শুনিছো আৰু এইটো একদম পাক্কা খবৰ চি এম ডিক কৈ দিব আৰু চি এম ডিক ক'ব মোক ইয়াৰ পৰা সোনকালে লৈ যাব লাগে মই নোৱাৰিছো হয় হয় ইতিমধ্যে আমাৰ হাতত আহি পৰিছে বিৰাট ডাঙৰ খবৰ অসমত যিকোনো মুহূৰ্তত প্ৰৱেশ কৰিব পাৰে কৰোণা ভাইৰাছ কিবা তথ্য আছে নেকি বহাগ বিহু আহি আছে বহাগৰ আগে আগ মুহূৰ্তত কিবা ভাইৰাছ সোমোৱাৰ কিবা তথ্য আপোনাৰ হাতত আছে নেকি তেখেতে ইতিমধ্যে জনালে আমাৰ সবিশেষ যিকোনো মুহূৰ্তত প্ৰৱেশ ঘটিব পাৰে ভাৰতত কৰোণা এক ভয়ংকৰ ৰূপ লৈছে আমি আপোনালোকক সবিশেষ জনাই যাম আপোনালোকে চাই থাকিব খবৰৰ ৰগৰ আমি আপোনালোকক সবিশেষ জনাম পৰৱৰ্তী খবৰৰ ৰগৰত।